এই মুহূর্তত যেহেতু মহাসপ্তমী পূজা চলি আছে আৰু সপ্তমী পূজা গুৱাহাটী মহানগৰী বুলি ক'লে পাণবজাৰ হৰিসভাৰ কথা বিশেষকৈ উল্লেখ কৰিব লাগিব। আমি এই মুহূৰ্তত সনাতন ধৰ্মৰ যি হৰিসভা তাৰ পৰিৱেশ দেখুৱাইছোঁ। ইয়াত বিভিন্নজন লোক বাহিৰত তেওঁলোকে অপেক্ষা কৰি আছে। ইয়াত পুৰোহিতৰ মন্ত্ৰস্বৰ তেওঁলোকে যি ধৰণে ইয়াত মন্দিৰৰ ইয়াত প্ৰৱেশ কৰিছে, দুৰ্গা মাৰ আশীষ লৈছে, যিহেতু ইয়াত চাকি বন্তি ধূপ ধূনাৰে মুখৰিত হৈছে সকলো পৰিৱেশ। কাৰণ মন্দিৰ দেৱালয় বুলি ক'লে যিখিনি বৈদিক ধৰণে নীতি নিয়মেৰে যি ধৰণে পূজা অৰ্চনা কৰা হয় সকলোখিনি যিহেতু সম্পন্ন হয়। কালি যিহেতু ষষ্ঠী পূজা হৈ গৈছে, আজি যি ধৰণে সপ্তমীৰ মহাসপ্তমীৰ দিনটোত পূজা অৰ্চনা তেওঁলোকে ভক্তগণে আহি আগবঢ়াইছে, সেই পৰিৱেশ আমি এই মুহূৰ্তত দেখিছোঁ। আপুনি উল্লেখ কৰিছে যে গুৱাহাটী মহানগৰীৰ যিসমূহ মণ্ডপ আছে সেই মণ্ডপৰ যদি আমি জাক মকতা বা থিমৰ কথা কওঁ, তাৰ বিপৰীতে যদি আমি মন্দিৰ দেৱালয়ৰ যিটো পৰিৱেশ আধ্যাত্মিক সম্পূৰ্ণ বৈদিক যি পৰম্পৰা সেই পৰম্পৰাৰ যদি কথা কওঁ তেন্তে সুকীয়া। আৰু তাতেই যদি ঢাক ঢোলৰ শব্দ শুনিবলৈ পোৱা যায় তেন্তে এই পৰিৱেশ আৰু উজ্জ্বল হৈ পৰে। গতিকে ধৰালৈ দেৱীৰ আগমন প্ৰতি বছৰে এইকাৰণেই কৰা হয় যে দুৰ্গতিনাখিনী মহিষমৰ্দনী দেৱী দুৰ্গাই ধৰালৈ আহি সকলো অপায় অমংগল দূৰ কৰি শান্তি প্ৰতিষ্ঠা কৰি যাব, মংগলময় পৰিৱেশ প্ৰতিষ্ঠা কৰি পাব। আৰু তাৰ বাবে যিহেতু ভক্তগণ ৰাইজ এইদৰে আহে আৰু প্ৰতিটো দিনত যি ধৰণে নটা দিনত দেৱী দুৰ্গাক পূজা কৰা হৈছে তেনেধৰণে প্ৰতিটো দিনত ভক্তগণে আহি ইয়াত তেওঁলোকে আশীষ বিচাৰে, মাৰ ওচৰত আহি আশীষ লয়। আমি কৈছোঁ যে হৰিসভাৰ পূজা বুলি ক'লে পৌৰাণিকভাৱে যথেষ্টভাৱে পুৰণি পূজা। ইয়াত যি ধৰণে ভক্তগণ আহিছে শাৰী শাৰীকৈ তেওঁলোকে পূজাৰ যি অঞ্জলি আজি অঞ্জলিত অংশ লৈছে। আৰু বাহিৰত যদি এয়া আমি দেখিবলৈ পাওঁ বা শুনিবলৈ পাওঁ তেন্তে ঢাক ঢোল তালেৰে ইয়াত মুখৰিত হৈছে পৰিৱেশ। আমি ভিতৰৰ পৰিৱেশো দেখুৱাই যাম আৰু বাহিৰত যিসকল ভক্ত ইয়ালৈ আহিছে সেই ভক্তৰ আমি লগত কথা পাতিবলৈ যাম। কাৰণ শাৰদীয় দুৰ্গোৎসৱৰ আনন্দ ওলা যিহেতু এতিয়া চৌদিশে হৰিসভাৰ পূজা বুলি ক'লে যথেষ্টভাৱে ভাল লগা পৰিৱেশ। ক'ৰ পৰা আহিছে? মই পল্টন বজাৰৰ পৰা আহিছোঁ। কি ক'ব, কেনে আনন্দ? মানে মাৰ পূজাৰ কাৰণেতো আমি ৱেইট কৰিয়ে থাকোঁ আৰু ইয়াৰ পূজাটো ইমান নিয়ম নিষ্ঠাকৈ হৈ থাকে। আমাৰ যে পুৰোহিত আছে তেখেতে আমাৰ নিজৰ ঘৰতেও পূজা কৰিছিলে, সৰুৰ পৰাই তেখেতৰ লগত চিনাকি। আৰু হৰিসভাত সদায় আহি থাকোঁ, তিনিটা দিনে ইয়াতে অঞ্জলি দিওঁ। ইমান ছিষ্টেমেটিকেলি চব হৈ থাকে, খুব ভাল লাগে। আৰু মা আহে ফিল কৰোঁ, মা আহে পুৰা আহে ইয়াতে। মা অহাৰ যিটো অনুভৱ যিটো ফিল সেয়া সকলোৱে কৰে বুলি কৈছে। ইয়াত যিখিনি লোক আছে তেওঁলোকে অঞ্জলি ইতিমধ্যে মাৰ চৰণত অৰ্পণ কৰিছে আৰু এইদৰে তেওঁলোকে অপেক্ষা কৰিছে। বাইদেউ, মহাসপ্তমীৰ শুভেচ্ছা জনাইছোঁ শাৰদীয় দুৰ্গোৎসৱৰ। কেনেকুৱা লাগি আছে, কি ক'ব? মনটো বহুত ভাল লাগি আছে। মই মোৰ মাক লৈ আহিছোঁ, মই মেডিকেল কলেজত চাকৰি কৰোঁ, হস্পিটেলত অকণমান দেখা দি মাক লৈ আহিছোঁ। হৰিসভাৰ লগত আমাৰ বহুত বছৰৰ সম্বন্ধ। মাকে সুধক মাৰ কেনেকুৱা লাগিছে, মনটো ভৰি গৈছে আমাৰ, বৰ ভাল লাগিছে নিশ্চয়কৈ। কাৰণ দেৱীৰ ওচৰত আহি তেওঁলোকে আশীষ লৈ যিধৰণে কৈছে যে মন ভৰি গৈছে বুলি কৈছে, আচলতে সেয়াই পৰিৱেশ। যিদৰে দেৱী ধৰালৈ আহি সকলোৰে মংগল কামনা কৰাৰ বাবে দেৱীক আগমন কৰা হয়, ইয়াত দেৱীক আহ্বান কৰা হয় আৰু তাৰ পৰিৱেশত যিধৰণে সকলো ভক্তগণ বিলীন হৈ যায়। আমি কওঁ যে এফালে যিধৰণে মণ্ডপৰ চমক থাকিব তাৰ বিপৰীতে সম্পূৰ্ণ আধ্যাত্মিক পৰিৱেশ এইধৰণে দেখিবলৈ পোৱা যাব। আৰু যেতিয়া ঢাক ঢোলৰ তালৰ শব্দৰে গোটেই পূজাস্থলী মুখৰিত হ'ব তেতিয়া কিন্তু তাৰ পৰিৱেশৰ কথা কৈ আচলতে শেষ কৰিব নোৱাৰি। আৰু পাণবজাৰ হৰিসভাৰ আমি ইতিমধ্যে কৈছোঁৱেই যে ইয়াৰ যি পৰিৱেশ সেই পৰিৱেশত যথেষ্টভাৱে ভক্তগণ যিহেতু আহিছে ইয়াত তেওঁলোকে ধূপ ধূনা চাকি বন্তি যিহেতু জ্বলাইছে। আৰু অলপ আহক, ইতিমধ্যে যিহেতু আপুনি এই যে অঞ্জলি সেই অঞ্জলি অংশলৈ মাৰ পৰা অঞ্জলি অৰ্পণ কৰিলে কি ক'ব? ঠিক সকলোৰে বাবে মংগল কামনা কৰিছোঁ, সকলোৰে বাবে মংগল কামনা কৰিছোঁ, দেশৰো যেন ভাল হয়। পূজা ৰাতি ক'ত চাব? ওচৰতে চাম আৰু, বতৰ ভাল নহয়, বৰষুণো দিয়ে ৰ'দো দিয়ে। সমূহ ৰাইজক দুৰ্গা পূজাৰ শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা যাচিলোঁ। এইদৰে যথেষ্ট সংখ্যক লোক আহিছে। আমি কৈছোঁ ইয়াত চাওক যে সকলোৱে চাকি বন্তি জ্বলাইছে, মাৰ ওচৰত অঞ্জলি অৰ্পণ কৰিছে, সকলোৱে আশীষ লৈছে। বাহিৰত যিধৰণে ঢাক ঢোলৰ শব্দৰে মুখৰিত হৈছে তেনেধৰণে কেৱল হৰিসভাই নহয় আজি প্ৰতিখন পূজাস্থলী এইদৰে প্ৰাণোজ্জ্বল হৈ পৰা দেখিবলৈ পোৱা গৈছে। কাৰণ দেৱীৰ অঞ্জলি দিয়াৰ পিছত যিসকল ভক্তগণক তেওঁলোকক ভোগ দিয়া হয় ভোগৰ বাবে সকলোৱে অপেক্ষা কৰে। কাৰণ মহাসপ্তমীৰ দিনটোত
প্রতিদিনে যিখিন ভক্ত আহে সেই গোটেই ভক্তখিনি যেহেতু ভোগ যেহেতু দিয়ে গতি ইয়াতো যথেষ্ট সংখ্যক ভক্ত আহিছে বাইদেউ। আজি মহাসপ্তমী, ইয়াত হরি সভার কথা কবই নালাগে। হ্যাঁ, এখন আমার ঘরের পূজা, ইয়াতে আমার সরুর পৰা ইয়াতে আহো, গোটেই পূজা ভাগ ইয়াতে থাকো। নিশ্চয়ক এইদরে এতিয়া সকলো আহিছে এই পূজাত। কত পূজা চাব গলা? কালি গৈছা নি কৰবা? না না, আজি কত যাবা? আজি আৰু যাম। কেনেকুৱা লাগিছে? খুব ভাল লাগিছে। এখন পূজাৰ লগত আমি একদম সৰুৰে পৰা জড়িত। মোৰ বিয়া হোৱা আজি প্ৰায় 60 বছৰ হ'ল পানবজাৰত। এইখন এই 60 বছৰে এই পূজা সদায় আহিছে, সদায় খুব ভাল লাগে। অতিক যেহেতু পুরনি পূজা গতি সকলো যিখিনি লোক ইয়ালৈ আহে আৰু হরিসভাত ইয়াত অঞ্জলি ইতিমধ্যে ভক্তগণে দিছে, ভোগৰ ব্যবস্থা আছে, খুব সুন্দর পরিবেশ, সকলো ভক্তই কৈছে কি কব। হয়, আমি সনাতন ধর্মসভা হরিসভা তথা অসম জাতীয় উৎসব সমিতিৰ তরফৰ পৰা সমূহ অসমবাসী ৰাইজক শ্রদ্ধা নিবেদন কৰিছো আৰু শারদীয় দুর্গা পূজা উপলক্ষে আটাইকে অভিনন্দন জনাইছো আৰু মাৰ ওচৰত প্ৰাৰ্থনা কৰিছো যাতে অসমবাসী রাইজলৈ সদায় শান্তি বিরাজ করে আর সকলে শান্তিরে আজির এই সপ্তমী পূজা আর অহা দুদিন বা তিনিদিনলৈ দশমীলৈ খুব সুন্দরভাবে সুন্দর পরিবেশত শারদীয় যেটো দুর্গোৎসবের যেটো আনন্দ সেই আনন্দ উপভোগ করে। আর আমার ইয়াত হরিসভাত আমি ইতিমধ্যে সপ্তমীর পূজা আমি সমাপন করেছো, অঞ্জলি দিয়া চলি আছে। আমার পূজারীর যে উদাত্ত কণ্ঠর যে মন্ত্র উচ্চারণ সেইটোর কারণে আকর্ষিত হয়ে আমার ইয়াত ভক্তগণ বহুত সমবেত হয় আর দুপরিয়া আমি 1 বজাত ভোগ বিতরণ করিম আর তার পরবর্তী সময়ত আমার গধূলি কিছু সাংস্কৃতিক সন্ধ্যা থাকে আর এইদরে আমি অহাকালি অবশ্যই অষ্টমী নবমী একেলগে হব এদিনত আর 12 তারিখে আমার দশমীত আমি মাক বিদায় দিম। গতি এই বছরের কারণে আমি খুব আনন্দরে শারদীয় দুর্গা দেবীক আমি আমন্ত্রণ করে আনিছো আর এতিয়া পূজা চলি আছে। মই ভাবো দেবী আমাক সকলকে শান্তি বিকাশ করি।